নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী হৈ পেলাই আজি বিশেষ এটা বিষয় লৈ পেলাই আলোচনা কৰিম বুলি ভাবিছোঁ। তো সিদিনা মোৰ এজন বন্ধু তেওঁ ফোন কৰি পেলাই মোক ক'লে যে তেওঁ এখন বাৰী আৰম্ভ কৰিছে লগোৱা, আজি 2 বছৰ 3 বছৰমান হৈছে। প্ৰথমতে তেওঁ এটা লেচু পুলি লগাইছিলে, তাৰপিছতে ঠিক 2 বছৰমান উৎপাদন হ'ল। তাৰপিছত এতিয়া দেখিছে ক্ৰমান্বয়ে এটা উৎপাদনবোৰ কমি আহিছে আৰু গছজোপাৰ চেহেৰাও বিশেষ বাঢ়ন হোৱা নাই। তো তেতিয়া মোক ক'লে যে ইয়াৰ বিষয়ে তেওঁৰ কিবা কথা আছে নেকি, ক'বলগীয়া আছে নেকি, যাৰ কাৰণে তেওঁ এতিয়া প্ৰডাকশ্যন হোৱা নাই বা গছজোপাত উৎপাদন অহা নাই। তেতিয়া মই ক'লোঁ যে সেইটো এটা খুব কমন সাধাৰণ খুব প্ৰশ্ন, এইটো খুব সাধাৰণতে আমি সমস্যাটো দেখোঁ। কথাটো হ'ল যে এই ক্ষেত্ৰত দুটা কথা জানিবলগীয়া আছে। এটা কথাটো হ'ল কি, আমি এটা কথা জানো যে মাটিৰ প্ৰথম 6 ইঞ্চিলৈকে আমাৰ যিখিনি মাটিত যিখিনি মিনাৰেল বা ভিটামিন যিখিনি থাকিব লাগে, মিনাৰেল বিশেষকৈ থাকিব লাগে, সেইখিনি সাধাৰণতে 6 ইঞ্চিলৈকে থাকে বুলি আমি গম পাওঁ। তো তেওঁ আৰু লগতে এইটো কথাও ক'লে যে তেওঁ মাটিখিনি বাৰীখন নতুনকৈ মাটি পুৰোৱা। তো মাটি যেতিয়া নতুনকৈ পুৰায়, সাধাৰণতে যেতিয়া আমি ছাপ্লায়াৰৰ ফালৰ পৰা মাটিখিনি আনো, তেতিয়া আমি দেখা যায় যে বাৰী যেতিয়া আমি পুতোতে যিকোনো ধৰণৰ মাটিয়ে দিয়ে, মাটি টপ চইল যে 6 ইঞ্চি আহিব সেইটো কোনো কথা নাই, ওপৰৰ 6 ইঞ্চি মাটি আহিব লগাটো ধৰা খুন্দা নাই। গতিকে স্বাভাৱিকতে সি অলপমান তলৰ পৰা আহিব পাৰে, আৰু যদি তলৰ পৰা আহে নেচাৰেলি তাত মিনাৰেল মাটিখিনিত যিমান থাকিব লাগে তাত সেই পৰিমাণে নাথাকে। তো এতিয়া কৰিবলগীয়া কাম এইটো, যিহেতু এতিয়া আমি গৰম দিন, এতিয়া বৰষুণৰ দিন, আমি এই ক্ষেত্ৰত কৰিবলগীয়া এটাই কথা থাকে, যদি আপোনালোকে নতুনকৈ মাটি বাৰী এখন বনাব খুজিছে, বা সাধাৰণতে কি হয় ঘৰ বনোৱাৰ পিছত মানুহৰ এটা সাধাৰণ ইচ্ছা থাকে যে বাৰীখন ধুনীয়াকৈ পাতোঁ। তো লগে লগে তেওঁ গছখিনি নলগাই এটা কাম কৰিব লাগে, যদি তেওঁ অতিৰিক্ত কিবা ঘাঁহ বন থাকে সেইখিনি চফা কৰি লৈ দকৈ ডবল মাৰি, যিমান পাৰে সম্ভৱ ভালকৈ ডবল মাৰি লৈ তাত একঠাত 1 কেজিমান আপোনাৰ চূণ বুলি ক'লে বেছিকেলি আমাৰ বুজোৱা যায় এগ্ৰি লাইমটো আমি বুজোঁ। এগ্ৰি লাইমটো হ'ল এগ্ৰিকালচাৰত ব্যৱহাৰ কৰা লাইম, তাৰমানে আমাৰে যিটো লাইন, আমি যিটো ঘৰ দুৱাৰ চূণ দিওঁতে যিটো ব্যৱহাৰ কৰোঁ সেইটোৱে, তাৰ যিটো অৰ্ডিনাৰী চূণ দিলেও হ'ল, অনুমানিক 1 কেজিমান চূণ ডবল মাৰি পেলাই আপুনি চূণটো দি ল'লে। চূণ দিয়াৰ লগে লগে আপুনি আৰু এটা বস্তু দিবলগীয়া হৈছে, সেইটো হ'ল পচন সাৰ। তো পচন সাৰ বুলি ক'লে বহুত কথা আহে, বহুতে গোবৰ দিয়ে, বহুতে পচন সাৰ দিয়ে, কিন্তু আমি এই ক্ষেত্ৰত দেখিছোঁ আমাৰ নিজৰ ব্যৱহাৰৰ ফালৰ পৰা মই দেখিছোঁ, আমাৰ যিহেতু পল্ট্ৰি ফাৰ্মৰ লগত ৰিলেটেড আমি কথাখিনি, তো আমি মুৰ্গী ফাৰ্মৰ যিখিনি গোবৰ বা মুৰ্গীৰ যিটো মল সেইটো আমি দিওঁ। সেই মলটো যদি আপুনি দিয়ে তেনেহ'লে আপোনাৰ 300 কেজিমান পাৰ কথা, প্ৰতি কথাত প্ৰায় 300 কেজি, আৰু 100 কেজি বেছি দিলেও তাত একো হানি নাই। খালি দুইটা কথা মনত কৰিবলগীয়া, যেতিয়া আপুনি সাৰটো দিব লগে লগে মাটিডোখৰ ব্যৱহাৰ কৰিব নালাগে, অন্ততঃ 1-1.5 মাহ 2 মাহ আপোনাৰ ৰাখি থ'ব লাগে। এতিয়া প্ৰশ্নটো আহিব, চূণ দিলে কি কাম কৰে? আপোনাৰ এটা স্বাভাৱিক এটা প্ৰশ্ন আহিব, চূণেনো কি কৰে? চূণে কি কৰে, মাটিৰ যিটো আঠালতীয়া ভাৱ, মানে আমাৰ উজনি অসমত বিশেষকৈ মাটিবোৰ এচিডিক, মানে আঠালতীয়া, বা তাত আপোনাৰ এচিড ভাৱটো বেছি। তো এচিড যেতিয়া মাটিটোত থাকে তেতিয়া মাটিটো ষ্টিকি হয়, খুব এঠালতীয়া হয়। তো চূণ দিয়াৰ লগে লগে এঠালতীয়া ভাৱটো তাৰ কমে, মাটিটো ফৰফৰীয়া হৈ পৰে, আৰু প্ৰত্যেক বছৰ দিয়াও দৰকাৰ নাই। এটা গেপত দিলেও হ'ল, 2-4 বছৰ পিছত আকৌ দিলেও হ'ল। তো প্ৰত্যেক বছৰ দিবলৈ বুলি কথা নাই, খালি এটাই কথা, চূণটো দিয়াৰ পিছত আপুনি ঠিক 2 মাহমান ৰ'ল বা 1.5-2 মাহ ৰৈ দিয়াৰ পিছতহে আপুনি তাৰ ফলাফলটো পাব। আৰু লগে লগে পচন সাৰ যিটো পল্ট্ৰি লিটাৰ মই কৈছোঁ, সেইটোও যদি আপুনি দি থয় তেনেহ'লে সেইটো দিয়াৰ পিছত ঠিক 2 মাহমান পিছত আপুনি ব্যৱহাৰ কৰিব পাৰিব। তাৰমানে এতিয়া যদি আমি দিওঁ তেনেহ'লে অহা খৰালি যিটো আমি পাচলি কৰিম, তেনেহ'লে সেই মাটিডোখৰত পাচলিৰ উৎপাদনটো খুব বেছি হ'ব। তো আমি যেতিয়া নাৰ্চাৰীখনৰ প্ৰথমতে আমি আৰম্ভ কৰিছিলোঁ, তাত আমি কথা দেখিছিলোঁ, আমাৰ এই মাটিবোৰ যথেষ্ট বেয়া আছিল। যিহেতু আমি পল্ট্ৰি ফাৰ্মৰ লগত ৰিলেটেড, মই অলপ আগতে আপোনালোকক কৈছোঁৱেই, গতিকে পল্ট্ৰি ফাৰ্মৰ লিটাৰবোৰ থকাৰ কাৰণে আমি লিটাৰবোৰ ৰেগুলাৰলি ইউজ কৰি গ'লোঁ, যাৰ কাৰণে আপোনালোকে দেখিছে এই সময়ত মানে গছ গছনি বা গোটেই বস্তুখিনি ভাল হৈ আছে। এই ক্ষেত্ৰত আৰু এটা কথা চাবলগীয়া থাকে যে বাৰীখনত যাতে পানী জমা নহয়, সেই কথাটো এটা উল্লেখযোগ্য কথা। যদি পানী জমা হয় তেতিয়াও গছৰ গ্ৰোথত হাৰ্ম হয়। গতিকে পানী জমাৰ ক্ষেত্ৰত আপুনি যদি সম্ভৱ হয় তেন্তে নলা খান্দি পেলাই পানীটো উলিয়াই দিয়াৰ ব্যৱস্থা কৰিব লাগে। আৰু তাৰ বিপৰীতে প্ৰত্যেক বছৰ যিহেতু বাহিৰৰ গছবিলাকত যিবোৰ গ্ৰাফ্টিক গছবিলাক আমি সাধাৰণতে ব্যৱহাৰ কৰোঁ, সেই গছবিলাকত বছৰি আমি আগতেও মই আমাৰ ভিডিঅ'ত কৈছোঁ যে প্ৰত্যেক বছৰে NPK, বিশেষকৈ ইউৰিয়া, ছুপাৰ পটাছ আপুনি চাৰিওফালে গছজোপাৰ চাৰিওফালে বছৰত আপুনি 2 বাৰ, অন্ততঃ এবাৰ বহাগত এবাৰ অক্টোবৰত আপুনি নিয়মিতভাৱে দি যাব লাগিব সুফল পাবলৈ হ'লে। তো এই দুটাই ক'বলগীয়া আছিল, সেইটো এটা দৰকাৰী কথা। মই ভাবোঁ যে আপোনালোকৰ বাৰীখন যদি নতুনকৈ আপোনালোকে ব্যৱহাৰ কৰিব খোজে বা গছ লগাব খোজে, স্থায়ী গছ, তেনেহ'লে গছ মাটিডোখৰ আগতেই প্ৰিপেয়াৰ কৰিলে দৰকাৰ। যি ধৰণে আপোনালোকে দেখে যে বাগানবিলাকে যেতিয়া প্লেণ্টেশ্যন কৰে তেওঁলোকে কেতিয়াও লগে লগে গছ নলগায়, তেওঁলোকে নাইট্ৰজেন ফিক্সেশ্যন হোৱা গছ দিয়ে। আপুনি সেইটোও কৰিব পাৰে। ধৰক আপুনি মাহজাতীয় উদ্ভিদ লগাই পেলাই, য'ত আপোনাৰ নাইট্ৰজেনটো তলত আমাৰ ফিক্স হয় বুলি আমি গম পাওঁ, সৰুতে আমি যেতিয়া পঢ়োঁতে গম পাইছিলোঁ যে তেনেধৰণৰ মাহজাতীয় শস্য আপুনি লগাই থ'লে নাইট্ৰজেন যেতিয়া ফিক্স হয়, সেই গছখিনিও পিছত আপুনি কাটি পেলাই তাতে মাটিত মিলাই দিব পাৰে। সেইটো এটা পদ্ধতি আছে, বহুতে সেইটোও ব্যৱহাৰ কৰে। যে এই আপুনি সাৰ দিয়াৰ পিছত আপুনি মাহজাতীয় শস্য দিলে, তাৰ যিখিনি শিপা গোট খাই থাকিলে, সেই শিপাখিনিৰ তলত নাইট্ৰজেন ফিক্স হৈ থাকিলে, আৰু গছখিনি কাটি তাতে আপুনি মিলাই দিলে, সেই গছখিনিও সাৰ হ'ল, আৰু নাইট্ৰজেনখিনিও আপোনাৰ মাটিখিনি ভাল কৰি দিলে, ফচফচীয়া কৰি দিলে। তেতিয়া হ'ব পৰৱৰ্তী কালত আপুনি সেই সমস্যাটো সঘনাই আপুনি দেখা নাপায়।
তো ধন্যবাদ, ইয়াকে ক'লোঁ। তো আপোনালোকে যদি ভাবে যে এনেকুৱা ধৰণৰ কিছু ব্যাখ্যা আপোনালোকক দৰকাৰ হয় বা এই নাৰ্চাৰী সম্পৰ্কে কিবা যদি আপোনালোকৰ কথা জানিবলগীয়া থাকে, আমাৰ যিমানখিনি সাধ্য অনুসাৰে আমি পাৰোঁ আমি জনাবলৈ আপোনালোকক চেষ্টা কৰিম। আৰু মই ভাবোঁ যদি আপোনালোকে এই ভিডিঅ'টো উচিত বুলি ভাবিছে, যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে আমি ভৱিষ্যতে আমাৰ যিখিনি ভিডিঅ' আছে আপোনালোকে নিয়মিতভাৱে পাই থাকিব। ধন্যবাদ।